নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ খাই পাটফলা অফিচিয়েল চেনেললৈ। আজি আমি বনাব লৈছোঁ আমলেট, আৰু কেনেকৈ বনাওঁ মই, কি ধৰণে বনাওঁ এইটো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, মই সকলো দেখুৱাই যাম আমি কি কি ব্যৱহাৰ কৰিম তাত। এই নৰ্মেলকৈ বনাম আৰু, ঘৰত যেনেকৈ আমি বনাই সদায় খাওঁ। আজি বোলো এনেই ভিডিঅ'টো কৰি পেলাই আপলোড কৰি দিওঁ, আপোনালোকেও চাই ভাল পাব আৰু খায়ো ভাল পাব। সকলোকে চাবলৈ নাপাহৰিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ সৰ্বপ্ৰথমে চাবলৈ পায়। আৰু আমাৰ যদি ভিডিঅ'টো ফেচবুক পেজত চাই আছে তেন্তে আমাৰ পেজটো লাইক কৰিব, ফ'ল' কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। বৰ নহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আমি পিঁয়াজ কাটি লৈছোঁ আৰু ইয়াৰ মান ধনিয়া, ঠাই বিশেষে বেলেগ বেলেগ নাম হয়, আমাৰ ইয়াত মান ধনিয়া বুলি কয়। আৰু এইখিনি হ'ল নিমখ আৰু জলকীয়া কাটি লৈছোঁ, অলপমান জলকীয়া গুড়ি লৈছোঁ ঘৰতে পিচা। আৰু ইয়াৰ হালধি, ডিম আছে, আমি ইয়াত প্ৰথমতে ডিম দুটা ভাঙি পেলাই ইয়াত গিলাচত লৈ পেলাই তাৰপিছত পিঁয়াজ আৰু হালধি চালধি জলকীয়া চলকীয়া সব মিক্স কৰিম। মিক্স কৰাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ, ভিডিঅ'টো চাই থাকিব। আমি মিক্স কৰি লওঁ, প্ৰথম আমি পিঁয়াজখিনি ইয়াত দি ল'ম, গোটেইখিনি পিঁয়াজ আমি দি লৈছোঁ, ধনিয়াখিনিও দি লৈছোঁ, ধনিয়াখিনি দি ল'লোঁ, ইয়াত জলকীয়া দি দিছোঁ আমি, জলকীয়াখিনি দি তাৰপিছত আমি শুকান জলকীয়াখিনি দিম, শুকান জলকীয়া অলপমান দিম বেছি নিদিওঁ। তাৰপিছত অকণমান হালধি দিছোঁ, নিমখটো নিজৰ সোৱাদ অনুযায়ী দি লৈছোঁ। তাৰপিছত এইখিনি আমি ভালদৰে মিক্স কৰিম, এইখিনি আমি মিক্স কৰি ল'ম ভালদৰে, ধুনীয়াকৈ মিক্স কৰি ল'ম। আপোনালোকে দেখা পাইছে আৰু অকণমান হালধি দিছে, হালধিটো অকণমান কম হোৱা নিচিনা লাগিছে, হালধি দি দিলোঁ, এইখিনি ভালকৈ মিক্স কৰি লওঁ। এইখিনি মিক্স হৈ গৈছে, তাৰপিছত আমি ইণ্ডাকশ্যনটো অন কৰিছোঁ। অন কৰাৰ পিছত আমি তাৱাখন দিম, দেখা পাইছে আমি তাৱাখন দোচা ইয়াত দেখা পাইছে, দোচা চাপাতি দিয়া আছে তাত আমি অ'কে কৰিম, তাত টিপি দিম, টিপাৰ পিছত তাৱাখন গৰম হ'বলৈ দিম। গৰম হোৱাৰ লগে লগে আমি তেল দিম ইয়াত, তেল কম পৰিমাণে দিম, বেছি তেল খালে মানে স্বাস্থ্যৰ পক্ষে অলপ হানিকাৰক আৰু বিভিন্ন ধৰণৰ বেমাৰ আজাৰ কিছুমান তেলৰ পৰাও হয়, গতিকে আমি তেল অলপমান দিম। আৰু বিশেষকৈ এখন নন ষ্টিক কুকুৰে হয়, দোচা প্লেট হয়, তাৱা হয়, তো সেইবাবে তেল অলপ কমকৈ দিলেও হৈ যায়। আমি তেলখিনি অলপ ইফাল ইফাল কৰি ল'ম, ৰাতি ভল্টেজটো অলপ কম থকাৰ বাবে দোচা চাপাতিৰ পৰা আমি হেৰি কৰি পেলাই ডিপ ফ্ৰাই দিছোঁ, ভল্টেজটো যিহেতু কম আছে। ডিপ ফ্ৰাইত আমি ৰাখিছোঁ 180 ডিগ্ৰী চেলচিয়াছত, দেখা পাইছে আপোনালোকে, চামুচখন দি চাম, আমাৰ তেল ইতিমধ্যে গৰম হৈ গৈছে, আপোনালোকে দেখা পাইছে, আপোনালোকে দেখা পাইছে তেল আমাৰ গৰম হৈ গৈছে। এতিয়া আমি অথনি মিক্স কৰি থোৱা আমলেটখিনি ইয়াত দি দিম, দেখা পাইছে মই ইয়াত দি দিছোঁ, আৰু এটা এটা ভিডিঅ' কৰি আছোঁ, এটাহঁতে আমলেটটো বনাই আছোঁ, অকণমান অসুবিধা হৈছে কাৰণে। দেখা পাইছে আপোনালোকে খুব সুন্দৰ হৈছে দেখিবলৈ,
আটা ঘিছি খাবলৈও টেষ্টি হ'ব। অলপমান তেলখিনি এইফালে সানি দিছোঁ। আমি এইটো লুটিয়াই দিছোঁ। হ'ব হৈছে, তেল বেছি ব্যৱহাৰ কৰা নাই, তেল অলপহে ব্যৱহাৰ কৰিছোঁ। ইতিমধ্যে আমাৰ আমলেটটো হৈ গৈছে। আপুনি আমলেটটো এবাৰ লুটিয়াই দিম। আমি দেখা পাইছে ইতিমধ্যে হৈ গৈছে আমাৰ আমলেটটো বনোৱা, খুব সুন্দৰ হৈছে। আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে, আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব ভিডিঅ'টি, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব। যদি ভিডিঅ'টো ফেচবুকত চাই আছে তেন্তে আমাৰ পেজটো লাইক কৰিবলৈ নাপাহৰিব, আৰু লগতে ফ'ল' কৰিব পেজটো। সুন্দৰভাৱে হৈছে, ধন্যবাদ। পাইছে ইতিমধ্যে আমাৰ সম্পূৰ্ণ বনাই হৈ গৈছে, আমলেট গোটেইকেইটা বনাই হৈ গ'ল। আৰু ইয়াত দেখা পাইছে কালাৰটো ধুনীয়া হৈছে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ, আৰু আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা হৈছে ভিডিঅ'টি, আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, ফেচবুকত যদি চাইছে তেন্তে পেজটো আমাৰ ফ'ল' কৰি থ'ব। সকলোকে ধন্যবাদ জনাই আজিলৈ ইমানতে।